নমস্কার। পথালি পাহাৰ আঞ্চলিক কেন্দ্ৰীয় জন্মোৎসৱ উদযাপন সমিতিয়ে এই বৰ্ষত গুৰুজনাৰ জন্ম জয়ন্তী সোণালী জয়ন্তী বৰ্ষ হিচাপে আমি উদযাপন কৰিবলৈ লৈছোঁ পাঁচদিনীয়া কাৰ্যসূচীৰে। অহা 22 ছেপ্টেম্বৰৰ পৰা 26 ছেপ্টেম্বৰলৈ আমাৰ এই অনুষ্ঠান ভাগ পথালি পাহাৰ বৰনামঘৰ, পিঠাগুৰি মাছগাঁৱৰ নামঘৰ, পথালি পাহাৰ প্ৰাথমিক শাখা নামঘৰ আৰু জোৰহতীয়া নামঘৰত আমি এই আটাইকেইটা নামঘৰতে অনুষ্ঠান ভাগ কৰিবৰ কাৰণে অনুষ্ঠিত কৰিছোঁ। এইবাৰ আমাৰ সোণালী জয়ন্তী বৰ্ষৰ বিশেষ আকৰ্ষণ পিঠাগুৰি মাছগাঁৱৰ নামঘৰত গুৰুজনৰ আবক্ষ মূৰ্তি উন্মোচন কৰা হ'ব। আমাৰ এই পথালি পাহাৰ বৰনামঘৰত বাণিজ্য মেলা, গ্ৰন্থমেলা আৰু আমাৰ সাংস্কৃতিক শোভাযাত্ৰা অতি আকৰ্ষণীয় হ'ব। প্ৰায় 32খন গাঁৱৰ সমন্বয়ত গঠিত হোৱা পথালিপাৰ আঞ্চলিক কেন্দ্ৰীয় জন্মোৎসৱ সমিতিয়ে এইবাৰ সোণালী জয়ন্তী, গুৰুজনাৰ জন্ম জয়ন্তী সোণালী জয়ন্তী বৰ্ষ হিচাপে পালন কৰিব। গতিকে আমি উদযাপন সমিতিৰ তৰফৰ পৰা সকলো ৰাইজকে বিনম্ৰভাৱে অন্তৰ নিৰ্ভীক কোণৰ পৰা আমি নিমন্ত্ৰণ জনাইছোঁ, যাতে আমাৰ অনুষ্ঠানভাগী সাফল্যমণ্ডিত হয়।